নমস্কাৰ বন্ধুসকল, মোৰ নাম অম্লান আৰু আপোনালোকে চাই আছে ইউটিউব চেনেল AMLN ৰিভিউজ। আৰু এইটো মোৰ লকডাউনৰ এপিছড টু হয়। তাৰমানে লকডাউনৰ যিখিনি সময় সেইখিনি ঘৰতে বহি মইনো কি কৰি আছোঁ, কৰোণাৰ ওপৰত ইনফৰ্মেশ্যন ল'বৰ কাৰণে কোনবিলাক ছাইটত গৈছোঁ, কেনেকুৱা ধৰণৰ ইউটিউবৰ হেল্প লৈছোঁ, এই কথাবিলাক আপোনাক লোকক দেখুৱাবলৈ ট্ৰাই কৰিম। আৰু লগতে আপোনালোকে এণ্টাৰটেইনমেণ্টৰ কাৰণে কি কৰিব, কেলেকি গোটেই দিনটো এনেই বহি থাকি আমনি লাগিব পাৰে, তাৰ মাজতে যদি অকণমান নিজকে এণ্টাৰটেইন কৰিবলৈ মন যায়, অকণমান আনন্দ ল'বলৈ মন যায়, ফূৰ্তি কৰিবলৈ মন যায়, তেতিয়া কি কৰিব, তেনেকুৱা ধৰণৰ উপায় মোৰ ওচৰত কি আছে, বা মই কি কোনবিলাক কাম কৰোঁ, তেনেকুৱা ধৰণৰ কামবিলাক আপোনালোকক আজি দেখুৱাবলৈ চেষ্টা কৰিম। বলক, আপোনালোকে যদি কৰোণাৰ ওপৰত ইনফৰ্মেশ্যন ল'বলৈ বিচাৰে, তেনেহ'লে যদি আপোনালোকে ইংৰাজী নাজানে বা হিন্দীও ভালকৈ ক'ব নাজানে, তথাপিতো আপোনালোকৰ ওচৰত কৰোণা ৰিলেটেড ইনফৰ্মেশ্যনৰ কাৰণে এটা ভাল উপায় আছে। সেইটো হ'ল কি, ডিম্পু বৰুৱাৰ যিটো ইউটিউব চেনেল হয় সেইটো আপোনালোকে চাব পাৰে। তাতে কৰোণা ৰিলেটেড বহুতখিনি বস্তু ইনফৰ্মেশ্যন আপোনালোকে পাই যাব। যদি আপোনালোকে হিন্দী বুজি পায় তেতিয়াহ'লে আপোনালোকে ধ্ৰুৱ ৰাঠি বুলি এটা চেনেল আছে, হিন্দী চেনেল, তাতে বহুত ডিটেইলছকৈ দিয়া আছে আৰু তেওঁৰ চেনেলটো চাব পাৰে। ধ্ৰুৱ ৰাঠিয়ে বৰ ধুনীয়া বিশ্লেষণ কৰে এইবিলাক বস্তুৰ ওপৰত, ইনফৰ্মেশ্যনৰ ওপৰত। তাৰপাছত আপোনালোকে আৰু যদি ডাইৰেক্ট WHOৰ পৰা ইনফৰ্মেশ্যন লওঁ বুলি ভাবে, তেনেহ'লে মিথ বাষ্ট বুলি এটা পেজ আছে WHOৰ, যিটো পেজ মই আপোনালোকক অলপ পাছত দেখাই দিম। সেই পেজটোৰ পৰা আপোনালোকে কৰোণা ৰিলেটেড ইনফৰ্মেশ্যনখিনি ল'ব পাৰিব। আহক আগলৈ চাই থাকক ভিডিঅ'টো। ইয়াতে দেখিছে যে মোৰ ব্ৰাউজাৰটো খোলা আছে আৰু ইয়াতে মই টাইপ কৰিছোঁ মিথ বাষ্ট, MITHBUST, আৰু স্পেচ বাৰ দি পেলাই কেপছ লক দি WHO টাইপ কৰিলোঁ। তাৰপাছত এণ্টাৰ মাৰি দিলোঁ বা খুলি দিলোঁ। তাৰপাছত তেতিয়া চবতকৈ ওপৰৰ পেজটো দেখিছে মিথ বাষ্টাৰ্ছ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, তাতে ক্লিক কৰি দিয়ক। তাতে ক্লিক কৰি দিলে খোল খাই যাব WHOৰ যিটো অনলাইন অফিচিয়েল পৰ্টেল হয়। তাৰপাছত ইয়াতে দেখা পাইছে যে COVID-19 ভাইৰাছ কেন বি ট্ৰান্সমিটেড ইন এৰিয়াছ উইথ হট এণ্ড হিউমিড ক্লাইমেট, মানে গৰম আৰু আৰ্দ্ৰতা বেছি থকা বাতাৱৰণতো তাৰমানে কৰোণা ভাইৰাছ স্প্ৰেড হ'ব পাৰে। আৰু এইবিলাক ইয়াতে দেখিছে, তাৰ তলতে এখন শ্লাইড আছে যিখন ডাউনলোড কৰি পেলাই শ্বেয়াৰ কৰিব পাৰি। আপোনালোকে ফেচবুক, হোৱাটছএপ এইবিলাকৰ থ্ৰুদি শ্বেয়াৰ কৰিব পাৰে। এইবিলাক ৰিয়েল নিউজ হয়, সঁচা নিউজ, এইবিলাক আপোনালোকে শ্বেয়াৰ কৰিব পাৰে। আৰু পাৰিলে এভইড কৰক হোৱাটছএপ আৰু ফেচবুকত কিছুমান এনেকুৱা ধৰণৰ ফেক নিউজ দিয়ে, সেইবিলাক আপোনালোকে গম নাপাব পাৰে। যদি গম পায় তেনেকুৱা নিউজসমূহ এভইড কৰিবলৈ অনুৰোধ জনাইছোঁ। অ'কে গাইজ, মই এতিয়া আপোনালোকক এতিয়ালৈকে কৰোণা ৰিলেটেড চব ইনফৰ্মেশ্যনখিনি যিমান পাৰোঁ মই দিবলৈ ট্ৰাই কৰিলোঁ। মোৰ ওচৰত যিখিনি আছে সেইখিনি আপোনালোকক ক'বলৈ ট্ৰাই কৰিলোঁ। আশা কৰোঁ তাৰ পৰা অলপ হ'লেও আপোনালোকৰ লাভ হ'ব। আৰু ডিম্পু বৰুৱাকতো সকলোৱে চিনি পায়, তো গতিকে মই ডিম্পু বৰুৱাৰ চেনেলৰ লিংক মোৰ তাতে নিদিওঁ ডেছক্ৰিপশ্যনত, আৰু ধ্ৰুৱ ৰাঠিৰ চেনেলৰ যিটো লিংক সেইটো মই মোৰ তাতে দি দিম ডেছক্ৰিপশ্যনতে। তাতে গৈ কিনে আপোনালোকে চেনেলটো একচেছ কৰি চব ডিটেইলছবিলাক লৈ ল'ব পাৰিব তেখেতৰ চেনেলৰ পৰা। আৰু এতিয়া অকণমান এণ্টাৰটেইনমেণ্টৰ ফালে যাওঁ, নহয় জানো? এতিয়া মই দিনটো কি কৰি থাকোঁ, হেৰি টাইম পাছ কৰিবৰ কাৰণে, অকল কৰোণা বুলিয়ে নহয়, এনেও ব'ৰ লাগিলে কি কৰোঁ তাৰমানে। মই বহুত বেছি চিনেমা চাওঁ গম পাই, আচলতে চিনেমা এতিয়ালৈকে চাগে 5,000মান চিনেমা চাইছোঁ লাষ্ট কেইবছৰমানৰ ভিতৰত, 2-3 বছৰত। আৰু মুভি চাবৰ কাৰণে আগতে ৰিজৰ্টৰ পৰা মই মুভি কালেক্ট কৰিছিলোঁ, কিন্তু এতিয়া মোৰ ওচৰত এটা ভাল চ'ৰ্চ এটা আছে, মই সেই চ'ৰ্চটোৰ পৰাই মুভি লওঁ। ৰেকজন বুলি এটা ৱেবছাইট আছে, যিটো এটা ফ্ৰী ৱেবছাইট হয়, যিকোনো স্মাৰ্টফোন বা লেপটপৰ পৰা সেইটো একচেচিবল হয়, ৰেকজন ৱেবছাইটটো। আৰু তাৰ পৰা আপোনালোকে মুভি ডাউনলোড কৰিব পাৰে, যিখিনি নাই চোৱা এতিয়ালৈকে মুভি আপোনালোকে ডাউনলোড কৰিবলৈ বিচাৰিছে, ঘৰত বহিয়ে চাবলৈ বিচাৰিছে, তেনেকুৱা মুভিবিলাক আপোনালোকে তাৰ পৰা ডাউনলোড কৰি চাব পাৰে। আৰু লগতে মোৰ মুভি কালেকশ্যনটো আপোনালোকক দেখুৱাম অলপ পাছত, আৰু লগতে ৱেব ছিৰিজো ডাউনলোড কৰিব পাৰে সেই ৰেকজন ৱেবছাইটটোৰ পৰা। আৰু লগতে পাবজিটো খেলেই চাগে চবেই, পাবজি আচলতে মই নেখেলোঁ কাৰণ মোৰ ওচৰত মোবাইল নাই বা খেলিবলৈ
ভাল উপযুক্ত কোনো এনেকুৱা ডিভাইচ নাই, কাৰণ মই পাবজি নেখেলোঁ আচলতে। তথাপিতো মই চিঅ'চি খেলোঁ, ক্লেচ অফ ক্লেন্স, সেইটো লেপটপতে খেলোঁ। লেপটপত ব্লু ষ্টেক বুলি এটা ছফ্টৱেৰ আছে, সেই ব্লু ষ্টেক ছফ্টৱেৰটো যদি ইনষ্টল কৰি লয় তেতিয়া তাৰমানে এনেকুৱা যোনবিলাক মোবাইল গেমছবিলাক সেইবিলাক খেলিব পাৰি। কিন্তু আকৌ এবাৰ ব্ৰাউজাৰ, হা ইয়াতে আচ্ছা আচ্ছা REQZONE টাইপ কৰি দিলোঁ, তলতে যিহেতু মোৰ ইয়াত আছেই তো সেইকাৰণে মই তাতে ক্লিক কৰি দিম ৰেগজন, আৰু এইটো খোল খালে ৰেগজন.com বুলি। তাতে ক্লিক কৰি দিলে তাৰ ৰেগজন অফিচিয়েল ছাইটটো খোল খাই যাব। সেইটো এটা ফ্ৰী ছাইট হয়, যিহেতু মই আগতেও কৈছোঁ ইয়াতে মুভি আছে, এইবিলাক অফিচিয়েল ছিক্ৰেট ৰুম, ষ্টাৰ ৱাৰ্চ নতুন এপিছডটো, তাৰপাছত 1917 আছে। 1917 যোৱা বছৰৰ চবতকৈ বেষ্ট VFXৰ অস্কাৰ পাইছে। তাৰপাছত ইয়াতে আছে গ্ৰাজ আছে, স্পেন্সাৰ কনফিডেঞ্চিয়েল আছে, বহুত মজা কমেডি মুভি হয়। তাৰপাছত জুমানজি আছে, বম্বশেল আছে, আৰু লগতে এইবিলাক হ'ল চব ৱেব ছিৰিজ। এইবিলাক ৱেব ছিৰিজ চাইছে চাগে, আপোনালোকে নামো শুনিছে এইবিলাক ৱেব ছিৰিজৰ। দ্য উইচাৰ আছে, চি আছে, মেণ্ডেলৰিয়ান আছে, ৱাটচমেন আছে, এইবিলাক আপোনালোকে চাব পাৰে টাইম পাছৰ কাৰণে। এতিয়া আহক মোৰ মুভি কালেকশ্যনটো এবাৰ চাই লওক। এইটো ইয়াতে একুৱামেন, বোহেমিয়ান ৰেপছডি, এখন মজা মিউজিকেল ড্ৰামা হয়। তাৰপাছত আৰু কিবা কিবি আছে এবাৰ ক্লিক কৰি দিওঁ। হাণ্টাৰ কিলাৰ আছে, ইনফাৰ্নো আছে, এইবিলাক মানে এইবিলাক আৰু ইণ্টাৰেষ্টিং মুভি হয়, চাই ভাল লাগে, টাইমটো ভালকৈ পাছে। ৰবিনহুড আছে আৰু চিকাৰীও আছে, আৰু এইটো হ'ল মাৰ্ভেলৰ অকল ফ'ল্ডাৰ হয়, ইয়াতে অকল মাৰ্ভেলৰ মুভিবিলাকে আছে। এইবিলাক মই এক্সট্ৰাকৈ থৈ দিছোঁ যিহেতু মই মাৰ্ভেলৰ এটা বহুত ডাঙৰ ফেন হয়। তাত দেখিছে ব্লেক পেন্থাৰ বগেৰা বগেৰা। আৰু এতিয়াৰ কাৰণে ভিডিঅ'টো ইমানেই। আচলতে আজি মই আন এটা ভিডিঅ' বনোৱাৰ কথা আছিলে, কিন্তু সেইটো ভিডিঅ' প্ৰিপেয়াৰ কৰোঁতে অলপমান টাইম লাগিছে। সেইটো অকণমান বেলেগ ধৰণৰ ছাৰপ্ৰাইজ টাইপৰ হয়, তাৰমানে লকডাউনৰ টাইমত কৰা মই এটা নতুন ট্ৰাই, তাৰমানে সেইটো সেইটো ভিডিঅ' আহিব। আৰু সেইটো ভিডিঅ' যেতিয়া আহিব তেতিয়াই মাস্কখন মই ৰিমুভ কৰিম, মই নিজে আহিম আৰু একদম পুৰা ফুল পটেনচিয়েল, ইউ ন'। আৰু ঠিক আছে, তেনেহ'লে ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে। ঘৰৰ ভিতৰতে সকলোৱে সোমাই থাকক, ছেফ হৈ থাকক চবেই। আৰু লগতে ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব, লগতে ভিডিঅ'টো লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা ঘণ্টা বাটনটো দবাই দিব, আৰু লগতে এৱাৰনেছৰ কাৰণে ভিডিঅ'টো যিমান পাৰে সিমান বেছি শ্বেয়াৰ কৰিব। থেংক ইউ ভেৰি মাছ।